সোণালী জয়ন্তী বৰ্ষত ভৰি দিলে গুৱাহাটী প্ৰেছ ক্লাবে সোণালী জয়ন্তী বৰ্ষক আদৰিবলৈ সাজু প্ৰেছ ক্লাব 20 মাৰ্চ এই দিনটোতেই ঐতিহ্যমণ্ডিত গুৱাহাটী প্ৰেছ ক্লাবে ভৰি দিব 50টা বছৰ গৌৰৱোজ্জ্বল এই বিশেষ দিনটোক লৈ ব্যাপক কাৰ্যসূচী হাতত লৈছে গুৱাহাটী প্ৰেছ ক্লাবৰ বিষয়ববিয়াই অহাকাইলৈ আমি সোণালী জয়ন্তী বৰ্ষৰ উদ্বোধনী অনুষ্ঠানটো আয়োজন কৰিছো প্ৰথমতে ৰাতিপুৱা গুৱাহাটী প্ৰেছ ক্লাব প্ৰাংগণত পতাকা উত্তোলনৰ স্মৃতি তৰ্পণেৰে অনুষ্ঠানৰ শুভাৰম্ভ কৰা হ'ব আবেলি 4 বজাত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ শ্ৰীমন্ত শংকৰদেৱ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত আমাৰ উদ্বোধনী মুকলি সভাখন অনুষ্ঠিত হ'ব সোণালী জয়ন্তী বৰ্ষ উপলক্ষে গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত সোমবাৰৰ দিনটোত হাতত লোৱা হৈছে বহুকেইটা বৰ্ণাঢ্য কাৰ্যসূচী পুৱা প্ৰেছ ক্লাবৰ পতাকা উত্তোলনেৰে শুভাৰম্ভ হ'বলগীয়া এই অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ লগতে কেইবাগৰাকীও বিশিষ্ট ব্যক্তি মুকলি সভাত মুখ্যমন্ত্ৰী ৰাজ্যৰ মুখ্যমন্ত্ৰী উপস্থিত থাকিব আৰু তেওঁ অসম চৰকাৰে আমাক গুৱাহাটী প্ৰেছ ক্লাবৰ বৈশিষ্ট্যত যি মাটি দিছে সেই মাটিৰ নিৰ্মাণ কাৰ্যৰ ভাৰ্চুৱেলি শুভাৰম্ভ কৰিব গুৱাহাটীত কৰ্মৰত সাংবাদিকসকলৰ সন্তানক বিভিন্ন বিদ্যালয়ত পঢ়োৱাৰ যিখিনি অকণমান আৰ্থিকভাৱে পিছপৰা যিখিনি সাংবাদিক আছে তেওঁলোকক ল'ৰা ছোৱালীক প্ৰাইভেট স্কুলত পঢ়োৱাৰ কাৰণে বিনামূলীয়াকৈ পঢ়োৱাৰ কাৰণে আমি বিভিন্ন বিদ্যালয়ৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ লগত কথা পাতিছিলোঁ এই প্ৰস্তাৱ অতি সাদৰৰে গ্ৰহণ কৰিছে এই আচনিটো কালি মুখ্যমন্ত্ৰী মহোদয়ে ভাৰ্চুৱেলি উদ্বোধন কৰিব ইফালে সোণালী জয়ন্তী বৰ্ষৰ লগত সংগতি ৰাখি সন্ধিয়া আয়োজন কৰা হৈছে কেইবাটাও সাংস্কৃতিক অনুষ্ঠানৰ এই অনুষ্ঠানতেই গুৱাহাটীত কৰ্মৰত সাংবাদিকৰ এটা দলে প্ৰদৰ্শন কৰিব বিহু যাৰ বাবে গুৱাহাটী প্ৰেছ ক্লাবতে চলিছে বিহুৰ আখৰা উল্লেখ্য যে সোণালী জয়ন্তীৰ এই শুভাৰম্ভনী অনুষ্ঠানতেই চাৰিগৰাকী বিশিষ্ট সাংবাদিকক জীৱনজোৰা সাধনা সন্মান প্ৰদান কৰাৰ উপৰিও কেইবাগৰাকীও বয়োজ্যেষ্ঠ সাংবাদিকক সন্মান জনোৱা হ'ব সন্ধিয়াৰ সাংস্কৃতিক অনুষ্ঠানত উপস্থিত থাকিব জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ শংকুৰাজ দীপলীনা ডেকা ৰূপম ভূঞাৰ লগতে কেইবাগৰাকীও জনপ্ৰিয় কণ্ঠশিল্পী Bureau Report ND24আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত